গুড মর্নিং সকলোকে মোৰ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি যাম কহৰা, যিহেতু স্কুলৰ পিকনিক গৈছে, স্কুলৰ ষ্টাফৰ লগত যাম। তাত কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই থাকিম। বলক তেন্তে মোৰ লগত আপোনালোকেও কহৰাখন চাব, যিসকলে দেখা নাই আৰু যিসকলে দেখিছে সেইসকলে গম পাইছেই। বলক তেন্তে আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰোঁ। আমি এতিয়া আহি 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 পাইছোঁহি চুকাফা কলাক্ষেত্ৰৰ ওচৰত। ইয়াৰ পাইছোঁহি আৰু ইয়াৰ পৰা বহুত দূৰ আছে, আধাও পোৱাহি নাই। চাওকচোন আপোনালোকে ভিডিঅ'টো, মই যিমানখিনি পাৰোঁ আপোনালোকক দেখাম, যিহেতু গোটেই জাৰ্ণিটো লোৱাটো সম্ভৱ নহয়, তাৰে আধা আধা আপোনালোকক দেখাই গৈ থাকিম। বলক তেন্তে চাওক আপোনালোকে শেষলৈকে চাব, আৰু শেষত জনাবলৈ নাপাহৰিব মোৰ ভিডিঅ'টো কেনে লাগিল। আৰু আনফালে সেয়া নাচি আছে গোটেই ল'ৰাখিনিয়ে, যিহেতু মই মিউট মাৰি দিবলগীয়া হ'ল কাৰণ গান লাগি গৈছিলে, কপিৰাইট আহিব পাৰে, তাৰ কাৰণে চাই থকাক আপোনালোকে শেষলৈকে ভিডিঅ'টো। শেষত জনাবলৈ নাপাহৰিব মোৰ ভিডিঅ'টো কেনে লাগিল চাই। আমি আহি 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 পাইছোঁহি আৰু মেইন গেটৰ ওচৰত। এইখনে হৈছে কহৰালৈ যোৱা মেইন গেট। যিসকলে আগত আহিছে প্লিজ কমেণ্ট কৰি জনাবচোন, আৰু যিসকল অহা নাই আপোনালোকে আহি এবাৰ চাব, বহুতেই ধুনীয়া ঠাই হয়। মই ফাৰ্ষ্ট টাইম আহিছোঁ যিহেতু, ভাল লাগিছে আহি। আৰু যিসকলে আগত আহিছে সেইসকলেতো গম পায়েই কেনেকুৱা হয়, চাই থাকক আপোনালোকে শেষলৈকে ভিডিঅ'টো। আহি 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 পাই গ'লোহি আমি পিকনিক য'ত খাম সেই ঠাইডোখৰ। আগতেও আছিলে বহুতখিনি আন ঠাইৰ পৰা অহা মানুহ, তেওঁলোকে সেয়া সেইডোখৰতে বনাইছে, সেইডোখৰতে সেই লৈছে। এতিয়া আমি নামিলোঁ, নামি আহি ভাবিছোঁ অকণমান আইচক্ৰীম খাওঁ বুলি, তাকে আইচক্ৰীম খাবলৈ আহিছোঁ। চাই থাকক আৰু আছে কিমানখিনি দেখাব পাৰোঁ আপোনালোকক। এইডোখৰ ঠাইয়ে ষ্টাফ বাছি লৈছে, যিহেতুকে আৰু বেলেগ বেলেগ ষ্টাফৰ মানুহ আছে, খাইছে পিকনিক, বেলেগ কলেজৰ ফালৰ পৰা আহিছে। চাওকচোন গাড়ী, বহুতখিনি গাড়ী আছে, সেইখিনি বেলেগৰ হয়, বেলেগ ঠাইৰ পৰাও আহিছে। সেয়া আমাৰ মিষ্টাৰে পুৰা আইচক্ৰীম দবাইছে। ভাবিছোঁ অকণমান ভিডিঅ' কৰি ৰাখোঁ। ওচৰতে আছে নৈ এখন, বহুতেই ধুনীয়া ঠাই হয়। আকৌ যাওঁ যাওঁ লাগি আছে, গৈছিলোঁ যদিও যাম সময় সাপেক্ষে, চাই থাকক। এতিয়া যাওঁ আমি যোনখিনিত খাইছোঁ সেইখিনি ঠাইত। আৰু বহুতখিনি আছিলে, সিমানখিনি দেখুৱাব নোৱাৰিলোঁ আপোনালোকক, তাৰে আধাহে মই আপোনালোকক দেখাব পাৰিছোঁ, তাৰ কাৰণে বেয়া নাপাব। কাৰণ গোটেই জাৰ্ণিটো আৰু যিখিনি কৰিছিলোঁ সেইখিনি লোৱাটো সম্ভৱ নহয়, তাৰ কাৰণে চাওকচোন কিমানখিনি মানুহ গৈছিলোঁ।
Kamiu, ponsolis ponsas teman hubuh. Iya, pasuli kota bios toko kulu. Buah buhi se, pasuli kota dise. Kota pete se. Mana zi kuri se tak ke? Dekai disu apna lukuk. Hanphale amar mister ji buhi ase juta pindhi teo ke olop dekhai disu aru ei guru gita dekhise ne teo loko kanot kiba kanphulir pindhi ase kiba logai thua ase ticket na jane iman kini ki hoy ki no hoy aru agoloi sai thakok apnaloke video tu Usorte hilor ekoneri ase hil ase mane bahut kini tat noi khonote bahut dhunia hoy anside pahar ami aru agole goi asu ge jehetu thai kini sabole goisu aru amat ke agot gol student kini chauk suni man dhunia lagise dekhi ami kintu namanai dei তাতে ঠান্ডা আৰু তাতে ইমান পানীখিনি ঠান্ডা চাগে ঠিক নাই তাত পৰিবলৈ হ'লে হ'লে আৰু কঁকাল মোৰ ভাগি যাব তাৰ কাৰণে যোৱা নাই যিহেতু এনেকৈ অকণমান মানে তললৈ যাব লাগে পৰিবলৈ হ'লে আইও ঘৰাহি নাপামহি চাগে তাৰ কাৰণে ভয় লাগিলে অলপ আৰু আমাৰ পৰা অকণমান আঁতৰটো খাই আছে এইখিনিত খাই আছে আৰু আগলৈ খাই আছে বহুতখিনি মানুহ আমি যাব দিনাখনি বহুতখিনি মানুহ হৈছিলে বহুত ঠাইৰ পৰা আহিছিলে আৰু দেখুৱাই গৈ থাকিম আপোনালোকক চাই থাকক আপোনালোকে আহি পাইছোঁহি আৰু অলপ আগলৈ আছে বহুতখিনি মানুহ মানে তিনি ঠাইত খাইছে ওচৰতে বহুত আঁতৰটো নহয় আৰু আঁতৰৰ পৰা পাহাৰখন দেখিছে কি ধুনীয়া লাগিছে দেখাত মই ওচৰৰ পৰা দেখুৱাম মানে ইমান ওচৰতো নহয় আৰু অলপ ওচৰত হয় দেখামগৈ আপোনালোকক ব'লক তেন্তে চাই থাকক
আৰু মই দেখাই গৈ আছোঁ আপোনালোকে চাই থাকক বহুত ধুনীয়া লাগিছে দেখাত মই যিটো পাৰিছোঁ সেইটো দেখাইছোঁ আপোনালোকক চাই থাকক আৰু আগলৈ গৈ থাকিম আৰু আগত কি কি আছে কি কি নাই আপোনালোকক দেখাম চাই থাকক আপোনালোকে এতিয়া গ'লে আহি আছোঁ আমি কেইজনী আমি লেডিজ পাৰ্টি আহিছোঁ চাওক আপোনালোকে মই এনেদৰে এবাৰ আকৌ দেখাইছোঁ আগলৈও বহুত ধুনীয়া ভিউ আছে চাওক আপোনালোকে যদিহে মই পাৰোঁ আপোনালোকক দেখাম যদিহে নোৱাৰোঁ তাৰ কাৰণে চৰি ঠিক আছে তেন্তে পলক আৰু আগলৈ সেইটো এটা বেলেগ পাৰ্টি হয় কমেও 4-5টা পাৰ্টি গৈছে একেদিনাখনিয়ে একে ঠাইত বহুত আঁতৰ আঁতৰ মানুহ গৈছিলে ঠিক আছে ব'লক আমি গৈছিলোঁ যোৰহাটৰ পৰা আৰু আন আন ঠাইৰ পৰা আহিছে এতিয়া আহি আহি আমি এখন গাঁৱত সোমাইছোঁহি চাইছোঁ গাঁওখন বহুতেই ধুনীয়া হয় আৰু আগলৈ আছে পাহাৰটো পাহাৰটো ওচৰ পোৱাগৈ নাই পাহাৰটোলৈ অলপ আছে তথাপিও আঁতৰৰ পৰা পাহাৰটো বহুতেই ধুনীয়া লাগিছে আৰু বেছি দূৰ নাযাওঁ সেই গছ কেইজোপাৰ ওচৰতে অলপ ফটোশ্বুট কৰোঁ গোটেইকেইজনে ফটো উঠি লওঁ আপোনালোকৰ যদি ফটোবোৰ চাবলৈ মন আছে তেন্তে ইনষ্টাগ্ৰামত যাব ইনষ্টাগ্ৰামত পাই যাব ফটোখিনি আৰু মোৰ ইয়াতো দিম ফটোখিনি যদিহে ভাল পায় আপোনালোকে কমেণ্ট কৰিব এতিয়া তাৰ পৰা উভতি আহি খানা খোৱাত সকলো ব্যস্ত প্ৰথম ষ্টুডেণ্টখিনিক খুৱাই লৈছে যিহেতু 8টা বজাতে যোৱা একো খাই যোৱা নাই তাৰ কাৰণে ষ্টুডেণ্টখিনি খাই লওক তাৰপাছতহে আমিবিলাকে খাম মাছ মাংস পনীৰ সকলোখিনি আছিলে যিহেতু দেখাব মই নোৱাৰিলোঁ কাৰণ মই প্ৰথমবাৰ গৈছোঁ যিহেতু আৰু ধৰক ইমানখিনি মোৰ চিনাকি নাই যদিও অলপ অলপ ভয়ো লাগে ব'লক চাই থাকক শেষলৈকে এতিয়া আমি খাই লওঁ সেয়া সকলোৱে বহি একেলগতে খাইছোঁ যিহেতু মই মিষ্টাৰ আৰু এগৰাকী তেওঁ যিহেতু মাছ মাংস নাখায় আমি তিনিজনে মাছ মাংস খোৱা নাই বাকীসকলে মাছ মাংস খাইছে যিহেতু শনিবাৰে বহুতে নাখায় বহুতে খায় আমি যিহেতু শনিবাৰ বৃহস্পতিবাৰ আৰু সোমবাৰ আমি তিনিটা বাৰত নাখাওঁ চাই থাকক আপোনালোকে ভিডিঅ'টো আৰু আজি ইমানখিনিয়ে আছিলে মোৰ জাৰ্ণি যদিহে ভাল পায় আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ আহোঁ তেন্তে পুনৰ এটি নতুন ভিডিঅ' সৈতে লগ